স্বাগতম বিৰতিৰ পাছত আমি দেখুৱাই গৈছো সমগ্ৰ ৰাজ্যতে আজি উখলমাখল পৰিৱেশে বিৰাজ কৰিছে, কাৰণ আজি ভোগালী বিহু। গতিকে আমি বিশেষকৈ পুৱাৰ ভাগৰ পৰা মেজি জুই দিয়াৰ পৰা আৰম্ভ কৰি যিখিনি পৰম্পৰা আছে সকলোখিনি আমি দেখুৱাই গৈছো বিভিন্ন ঠাইৰ পৰা। পুনৰ এবাৰ ৰাজুৰ ওচৰলৈ যাম। ৰাজু, বিহুৱে হওক বা অন্যান্য উৎসৱ পাৰ্বণ হওক, প্ৰতিটো উৎসৱ পাৰ্বণ পৰম্পৰাগতভাৱে উদযাপন কৰে বিপণন ক্ষেত্ৰই, আৰু এইবাৰো ব্যতিক্ৰম হয়। আৰু আজি ভোগালী বিহুৰ দিনটোত মেজি জুই জ্বলাই ইয়াত যিসকল আছে, ইয়াৰ কণ কণ যিসকল আছে, নতুন প্ৰজন্মৰ যিসকল আছে, তেওঁলোকলৈ এটা বাৰ্তা দিব বিচাৰিছে। আৰু প্ৰাঞ্জল শইকীয়া আছে, আমি প্ৰথমতে দেখুৱাইছোঁ অভিনেতা প্ৰাঞ্জল শইকীয়া, সত্যেন মহন্তক আমি দেখিছোঁ, আৰু তেওঁলোকে এনেধৰণে মেজিৰ চাৰিওকাষে তেওঁলোকে বৰ্তমান এনেকৈ প্ৰদক্ষিণ কৰি তাৰপিছতেই তেওঁলোকে মেজিত জুই দিব আৰু সকলো নৈবেদ্য আগবঢ়োৱা আছে। আৰু সেই নৈবেদ্য আগবঢ়াই যিখিনি পৰম্পৰাগত ৰীতি নীতি আছে, সেই ৰীতি নীতিৰ মাজেৰে মেজিত জুই দিব। আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে প্ৰাঞ্জল শইকীয়াই এয়া জুই দিবলৈ অগ্ৰসৰ হৈছে আৰু মেজিটো জুই দিছে, আৰু মাংগলিক ধ্বনিৰ মাজেৰে ইয়াত জুই দিয়া হৈছে। পাপৰি, আমি প্ৰাঞ্জল শইকীয়াৰ কাষলৈ যাম, আৰু তাৰ পূৰ্বে আমি এই দৃশ্য আমি দেখুৱাইছোঁ যে মেজিত জুই দিয়া হৈছে আৰু অগ্নিক সাক্ষী কৰি, আৰু ইয়াৰ পৰাই কুশল কামনা সকলোৰেকে শান্তি, অসূয়া অপ্ৰীতি, অসূয়া অপ্ৰীতি যাতে নাশ হৈ শান্তি ঘূৰি আহিব পাৰে, তাৰ বাবে এনেধৰণে এই মেজি জুই দিয়া হৈছে। আৰু তাতে কেনেধৰণৰ সংকল্প কি আছে সেই সম্পৰ্কেও আমি জানিম। আৰু প্ৰাঞ্জল শইকীয়াক আমি ইতিমধ্যে দেখুৱাইছোঁ, প্ৰাঞ্জল শইকীয়াই এই মুহূৰ্তত দিছে, সত্যেন মহন্ত আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিব। আৰু বিপণন ক্ষেত্ৰৰ কথা মই ইতিমধ্যেই কৈছোঁ যে বিপণন ক্ষেত্ৰই প্ৰতিটো উৎসৱ তেওঁলোকে যি পৰম্পৰা আছে সেই পৰম্পৰাৰ মাজেৰে উৎসৱ তেওঁলোকে পালন কৰি আহিছে। আমি প্ৰাঞ্জল শইকীয়াৰ কাষলৈ যাম। প্ৰাঞ্জল শইকীয়া ব্যস্ত হৈ আছে, ব্যস্ততাৰ মাজেৰে সুধিম, সংকল্প কি? আমি মেজিত সংকল্প কৰোঁ বছৰেকৰ এই ভোগালী বিহুটো, মাঘৰ বিহুটো শক্তিশালী মাহ, আমাৰ বাৰটা মাহৰ ভিতৰত আটাইতকৈ শক্তিশালী মাহ হৈছে মাঘ মাহ। এই মাঘ মাহত মেজি জ্বলাই আমি ৰাইজৰ কুশল কামনা কৰোঁ, দেশৰ কুশল কামনা কৰোঁ, জাতিৰ কুশল কামনা কৰোঁ, সকলো মানুহৰ মনত যাতে শান্তিৰ আহ্বানেৰে যিমান অসহ্য অপ্ৰীতি থাকে দেশত, মানুহৰ মনত সকলো ধুই নিকা কৰিবৰ কাৰণে এই অগ্নিয়ে যাতে সকলো মানুহৰ মনৰ কলুষতা ধুই নিকা কৰিব পাৰে আৰু আমাৰ দেশখনৰ উন্নতি যাতে সাধন হয়, আমাক সকলোকে শক্তি যাতে প্ৰদান কৰে, এই মেজিত প্ৰজ্বলিত জুই কৰাৰ দৰেই আমি অসমৰ, আমাৰ দেশৰ সম্প্ৰীতিৰ বাবে, দেশৰ শান্তিৰ বাবে আমি আহ্বান জনাওঁ। আৰু মানুহৰ মনত থকা বেয়া ভাৱ সকলো যাতে আঁতৰ হয়, সমাজখন নিকা আৰু নিৰ্মল হয়। হয় ৰাজু, যাম। আমি দেখুৱাইছোঁ এই দৃশ্য, আৰু এয়া আছিলে বিপণন ক্ষেত্ৰৰ পৰা ৰাজুৱে আমাক দেখুৱাই গৈ আছে। বিপণন ক্ষেত্ৰটো খুব সুন্দৰভাৱেৰে এনেধৰণে ঐতিহ্য পৰম্পৰা অটুট ৰাখি বিপণন ক্ষেত্ৰটো আজি পালন কৰা হৈছে ভোগালী বিহু। আৰু বিশেষভাৱে এই পৰম্পৰা জীয়াই ৰাখিবৰ বাবে কংক্ৰিটৰ মহানগৰীতো বিভিন্ন ঠাইত এনেধৰণে লগে ভাগে সকলোৱে